নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে DY365ৰ এই অনুষ্ঠান স্পষ্টবাক আজি অসম চৰকাৰৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনৰ এশটা দিন সম্পূৰ্ণ হ'ল এশটা দিন উপলক্ষে আজি চৰকাৰ ফালৰ পৰা বিভিন্ন আঁচনি ঘোষণা কৰা হৈছে যোৱা এশটা দিনত প্ৰতি সপ্তাহত অনুষ্ঠিত হোৱা কেবিনেটৰ বৈঠকত নতুন নতুন ঘোষণা কৰা হৈছে নিৰ্বাচনৰ বতৰত মুখ্যমন্ত্ৰী প্ৰাৰ্থী নাছিল হিমন্ত বিশ্ব শৰ্মাই যথেষ্ট প্ৰতিশ্ৰুতি দিছিল আৰু যিবোৰ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিসমূহ কাৰ্যকৰী কৰিবলৈ এশ দিনৰ ভিতৰতে চেষ্টা চলাইছে এই ক্ষেত্ৰত তাৎপৰ্যপূৰ্ণ ঘটনা যে মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত হিমন্ত বিশ্ব শৰ্মাই অসমৰ অতিকৈ গুৰুত্বপূৰ্ণ বিত্ত বিভাগ এই বিত্ত বিভাগৰ দায়িত্ব দিলে এগৰাকী মহিলা মন্ত্ৰীক অৰ্থাৎ অজন্তা দেৱক আজি চৰকাৰে এশ দিন উপলক্ষে আমি বিতংভাৱে আলোচনা কৰিম আৰু এই বিষয়ে আলোচনা কৰিবলৈ ষ্টুডিঅ'ত আমাৰ লগত উপস্থিত আছে বিত্তমন্ত্ৰী অজন্তা দেৱক ডাঙৰী অজন্তা দেৱক আপোনাক বহুত বহুত ধন্যবাদ আপুনি আমাক সময় দিয়াৰ বাবে প্ৰথম কথা হৈছে সমগ্ৰ অসমৰ ৰাইজে এতিয়া জানিব বিচাৰিছে আপোনালোকে বিভিন্ন আঁচনি ঘোষণা কৰিছে যদিও চৰকাৰৰ হাতত পৰ্যাপ্ত পৰিমাণৰ পুঁজি আছে নাই সেয়াক লৈ মানুহে সন্দেহ প্ৰকাশ কৰিছে আপোনাক মই এটা কথাই প্ৰথমে ক'ব বিচাৰিম যে আপুনি মোক আজি আমন্ত্ৰণ কৰাৰ কাৰণে প্ৰথমে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই কথাখিনি আচলতে মুকলিভাৱে আপুনি মোক সুধিছে মই মুকলিভাৱে গোটেই কথাখিনি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে মানুহে আচলতে চৰকাৰ এখন আচলতে কি হয় যে নিৰ্বাচনৰ আগত ৰাইজক যথেষ্টখিনি প্ৰতিশ্ৰুতি দিয়ে আৰু সেইবাবে এখন নিৰ্বাচিত চৰকাৰৰ প্ৰধান দায়িত্ব হৈছে তেখেতসকলে যিবিলাক প্ৰতিশ্ৰুতি দিয়ে সেইবিলাক পালন কৰাটো সেইকাৰণে আচলতে মই এইটোৱে ক'ব বিচাৰিম যে আচলতে প্ৰতিশ্ৰুতি পালন কৰাটো বৰ ডাঙৰ কথা কাৰণ যিসকলৰ আচলতে মুখ্যমন্ত্ৰী ডাঙৰী আপোনালোকে দেখিছে এইবাৰ বাজেটত মই কৈছিলোঁ যে তেখেতে কিছুমানে আচলতে কাম কৰাৰ কিছুমান তেওঁ আচলতে মানে কেনেধৰণে কাম কৰিব তাৰ কিছুমান তেওঁ মানে তাৰ মানে এটা ফাউণ্ডেশ্যন এটা কৰি লৈছিল এক নম্বৰতে আছিলে যে ব্যক্তি জীৱনৰ সততা আৰু দ্বিতীয়তে হৈছে যে পলিটিকেল ইনক্লুচিভনেছ আৰু জন অংশীদাৰিত্ব এইবিলাকে কি সূচায় যে তেখেতৰ আচলতে কাম কৰাৰ যিটো আচলতে সাংঘাতিক ধৰণৰ এটা মানে আন্তৰিকতা আৰু ৰাইজক লৈ পেলাই সেইটোৱে বুজাইছে গতিকে মই সেইখিনি কথাই ক'লোঁ আৰু বৰ্তমান বিত্তীয় যিটো অৱস্থাটোৰ কথা আপুনি কৈছে যে পইচা আছে নে নাই আচলতে ক'ভিড সৃষ্ট এটা পৰিৱেশ ক'ভিড সৃষ্ট পৰিৱেশতটো ডেফিনেটলি চৰকাৰখনলৈ প্ৰত্যাহ্বান থাকিবই আৰু সেইকাৰণে আচলতে আমি যেতিয়া আমি যোৱাবাৰ বাজেট দাখিল কৰিছিলোঁ বাজেট দাখিল কৰোঁতে আমি মানে যিখিনি আমি প্ৰতিশ্ৰুতি দিছিলোঁ সেই প্ৰতিশ্ৰুতিবিলাক পালন কৰিবৰ কাৰণে আমি পুঁজি ক'ৰ পৰা পাম আৰু আয়ৰ উৎসবিলাক কেনেকৈ হ'ব বা ৰাজ্যখনৰ নিজা ৰাজহৰ মানে ৰাজহ আমি কেনেধৰণে বৃদ্ধি কৰিব পাৰোঁ এই গোটেই কথাখিনি আমি পুংখানুপুংখানুভাৱে আমি চাইছোঁ আৰু চাই পেলাইহে আচলতে সেই কথাবিলাক আমি কৈছোঁ আৰু আপুনি যিহেতু দেখিছেই যে ইংৰাজীত এষাৰ কথা আছে যে মৰ্ণিং শ্ব'জ দ্য ডে আমাৰ এশটা দিন আমি আজি সম্পূৰ্ণ কৰিছোঁ আৰু এই এশটা দিনত আচলতে মই এইটো কথাই ক'ম আজিৰ দিনটোত যে চৰকাৰখনে এটা শুদ্ধ পথেৰে আগবাঢ়ি গৈছে এশটা দিনত আমি এটা কথা দেখিছোঁ যে সঁচা অৰ্থত ক'বলৈ গ'লে ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰি একচন হৈছে চিণ্ডিকেট বন্ধ কৰিবলৈ চেষ্টা চলাইছে তাতো সফল হৈছে কিন্তু বাকী যিবোৰ কথা সেইবোৰ আচলতে প্ৰতিশ্ৰুতিয়ে হৈ আছে যেনে মাইক্ৰ'ফাইনেন্স ফাইনেন্সৰ ঋণ ৰেহাই 1,00,000 নিবনুৱাক নিযুক্তি সেয়েহে বিৰোধীয়ে বিশেষকৈ সন্দেহৰ দৃষ্টিয়ে চাইছে জনসাধাৰণৰ যথেষ্ট পৰিমাণে আশ্বস্ত হোৱা নাই যেন লাগিছে যে সঁচাকৈ চৰকাৰখনে পাৰিবনে সঁচাকৈ চৰকাৰখনে 1,00,000 নিবনুৱাক এবছৰৰ ভিতৰত নিযুক্তি দিব পাৰিবনে আৰু নিযুক্তি দিলে 1,00,000 নিবনুৱাৰ বাবে প্ৰয়োজনীয় যি দৰমহা বা ধন সেই ধন চৰকাৰৰ লগত আছেনে এইবোৰ প্ৰশ্ন বিভিন্নজনৰ মাজত হৈছে বিশেষকৈ একাংশ জনতাই আমাক প্ৰশ্ন কৰিছে আপুনি কিভাবে এয়া সম্ভৱপৰ হ'ব বিশেষকৈ নিযুক্তি যিহেতু নিযুক্তিৰ কমিটিখনত আপোনাক দায়িত্ব দিছিল আপুনি কিভাবে মানে যোৱা এই চৰকাৰখনৰ প্ৰথমখন কেবিনেটতে আচলতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল যে কেনেধৰণে আমি চৰকাৰখনে আগবাঢ়ি যাব আৰু প্ৰথম কেবিনেটতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ল যে 1 নম্বৰ মাইক্ৰ'ফাইনেন্সৰ যিটো লোন ঋণ সেইটো মাফ কৰা হ'ব আৰু দ্বিতীয়তে হৈছে 1,00,000 নিযুক্তি আৰু কমিটিখনৰ মোকে সভানেত্ৰী হিচাপে দায়িত্ব দিয়া হৈছিলে মই আজিৰ দিনটোত আপোনাক ক'বলৈ পাই ভাল পাম যে আজি 100 দিন সম্পূৰ্ণ হৈছে আৰু আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই 1,00,000 মানে হেৰি যিটো চাকৰি তাৰ প্ৰথম পদক্ষেপ হিচাপে আজি নিযুক্তি পত্ৰ বিতৰণ কৰিছে আপোনালোকে নিশ্চয় দেখিছে আৰু দ্বিতীয়তে হ'লে কেবিনেটে আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ যে প্ৰায় আজিলৈকে আমি প্ৰায় 95,398 এটা পদ আমি ইতিমধ্যে কেবিনেটে আমি মঞ্জুৰি দিলোঁ আৰু তাৰ সকলো প্ৰক্ৰিয়া ছেপ্টেম্বৰ 1 তাৰিখৰ পৰা আৰম্ভ হ'ব গতিকে ইয়াত কোনো ধৰণৰ সন্দেহৰ অৱকাশেই নাই আমি সম্পূৰ্ণ দৃঢ়তাৰে ক'ব পাৰোঁ আৰু এইখিনি কথাও কৈছোঁ যে সম্পূৰ্ণ স্বচ্ছ আৰু নিকাভাৱে এই কামখিনি কৰিবৰ কাৰণে আমি আন্তৰিক প্ৰচেষ্টা গ্ৰহণ কৰিম আৰু এই কামখিনিও আমাৰ যিটো প্ৰতিশ্ৰুতি আছে সেইখিনিও আমি কৰিবৰ কাৰণে চেষ্টা কৰিম এতিয়া আপুনি কৈছে ছেপ্টেম্বৰৰ পৰা আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি কৈছে কিমান স্বচ্ছ হ'ব বুলি আমি ক'ব পাৰোঁ এই নিযুক্তি প্ৰক্ৰিয়াটো চাওক ইতিমধ্যে আমি আগৰ যিবিলাক নিযুক্তি প্ৰক্ৰিয়া আছিলে সেইবিলাক আমি চালি জাৰি চাইছোঁ
গতিকে সেইকাৰণে এতিয়া পুলিচত নিযুক্তি দিবলৈ হ'লে আপোনালোকে নিজে পুলিচ কমিশ্যন মানে তেওঁলোকৰ নিযুক্তি দিবৰ কাৰণে তেওঁলোকৰ এখন কমিশ্যন আছে আৰু শিক্ষা বিভাগ আছে বা হেলথ ডিপাৰ্টমেণ্ট যে টেকনিকেল ডিপাৰ্টমেণ্টবিলাক আছে তেওঁলোকে নিজাববীয়াকৈ এটা নিযুক্তি পদ্ধতি তেওঁলোকে কৰিব বাকী যিবিলাক থাৰ্ড গ্ৰেড বা ফৰ্থ গ্ৰেডৰ পোষ্ট আছে আমি এতিয়া সেই বস্তুটো মানে সিদ্ধান্ত গ্ৰহণ কৰিব কেবিনেটে অতি সোনকালে যে কেনেধৰণে পদ্ধতিবিলাক আমি আচলতে কৰিব পাৰোঁ যিটোৱে মানে সম্পূৰ্ণভাৱে এই মানে নিযুক্তি প্ৰক্ৰিয়াটো স্বচ্ছভাৱে হয় গতিকে কিন্তু আমি পদবিলাক ইতিমধ্যে মঞ্জুৰি দিছোঁ তেওঁলোকে ইণ্টাৰভিউ প্ৰক্ৰিয়াটো আৰম্ভ কৰিব আৰু লাহে লাহে গোটেইখিনি আমি ভাবিছোঁ প্ৰক্ৰিয়াটো আৰম্ভ হোৱাৰ পিছতেই আমি অতি সোনকালে আচলতে এই কামখিনি আমি সম্পূৰ্ণ কৰিব পাৰিম নিশ্চয় বোধহয় আপোনাৰ হাতত এই মুহূৰ্তত তালিকাখন নাই তৎসত্বেও মই আপোনাক জানিব বিচাৰিছোঁ হয় সৰ্বাধিক পদ শিক্ষা বিভাগত খালি হোৱাৰ কথা নিশ্চয় আছে হয় কোন কোন বিভাগত বেছি পদ আছে যেন আপোনাৰ মনত আছে আমাৰ মোৰ প্ৰথমতে শিক্ষা বিভাগ আছে হয় প্ৰায় হয়তো তাত আমি 40,000 ওচৰ আছে শিক্ষা বিভাগতে নিযুক্তি হ'ব দ্বিতীয়তে আছে আমাৰ আমাৰ গৃহ বিভাগ তাতো প্ৰায় 18,000 পোষ্ট তাতে পা হ'ব কাৰণ কেইবাটাও বেটেলিয়ন তাত আমাৰ নতুনকৈ খোলা হৈছে আৰু তৃতীয়তে হৈছে হেলথ এই তিনিটা বিভাগতে আচলতে সৰ্বাধিক নিযুক্তি হ'ব এইখিনি দৰ্শকসকলে জ্ঞাতাৰ্থে জনাওঁ যে আমালৈ আজি খবৰ আহিছে বিভিন্ন প্ৰান্তৰ পৰা যে ক'ৰবাত ক'ৰবাত বিভিন্ন প্ৰান্তত বিশেষকৈ একাংশ বিজেপি বিধায়কে যে স্থানীয় যুৱক যুৱতীক আৰক্ষী পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছে এইটো ভাল কথা যে প্ৰশিক্ষণ দি পৰীক্ষাত যাতে তেওঁলোকে থিয় হৈ পৰীক্ষাত অৱতীৰ্ণ হৈ ভালকৈ যাতে পৰীক্ষাত উত্তীৰ্ণ হয় এনে প্ৰক্ৰিয়া বিভিন্ন প্ৰান্তত হৈছে বিশেষকৈ মই অমিয়ভিয়াৰ নামটো ক'ব বিচাৰিছোঁ যে বিপুলীয়া সমষ্টিত তেওঁ 3-4টা এনেধৰণৰ কেম্প খুলিছে য'ত প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে আৰক্ষীত যাবলৈ শৰীৰ চৰ্চাৰ প্ৰশিক্ষণ কৰিছিল খুব ভাল কথা এতিয়া অজন্তা নায়ক এইখিনিতে আৰু এটা প্ৰশ্ন আছে যে এই বিজেপি চৰকাৰৰ আমোলতেই আৰক্ষীৰ নিযুক্তি প্ৰক্ৰিয়া যোৱাবাৰ হৈছিল তাত লৈ ব্যাপক খেলিমেলি হৈছিল সেই নিযুক্তিক লৈ পেলাই মানুহ মুঠেই সন্তুষ্ট নাছিল এইবাৰ আপুনি কেনেধৰণে আশা প্ৰকাশ কৰে বা আপুনি নিশ্চয় অকলে গেৰেণ্টি দিয়াটো সম্ভৱপৰ নহয় কেৱল আপোনাৰ বিভাগেই নহয় বিভিন্ন বিভাগ আছে পৰীক্ষা স্বচ্ছ হ'ব সেই কথাটো ৰাইজে বেছিকৈ বিচাৰে বা স্বচ্ছ পৰীক্ষা হ'ব মোৰ যোগ্য মই চাকৰি পাম সেইটো তেওঁলোকে বিচাৰে স্পট খালী হৈ কেৱল বিজেপি কৰ্মীয়ে চাকৰি পাব সেইটো নিশ্চয় নিবিচাৰে স্বচ্ছ হ'ব বুলি আপুনি আশা কৰেনে মইতো আচলতে 100% মই আশা কৰোঁ এইকাৰণে আশা কৰোঁ কাৰণ মই কমিটিখন যেতিয়া আমি প্ৰথম সভাখন পাতিছিলোঁ তেতিয়া আমি সকলো বিভাগকে আচলতে আমি এইটোৱে কৈছিলোঁ যে সম্পূৰ্ণভাৱে নিযুক্তিত নিকা হ'ব লাগে আৰু আপোনালোকে দেখিছে যে সকলোৰে আগ্ৰহ আছে বিভাগীয় মন্ত্ৰীসকলেও এইখিনি কথা নিশ্চিতভাৱে কেবিনেটত কৈছে যে আমি সকলোৱে আচলতে চেষ্টা চলাম যে আমি 100% যাতে প্ৰক্ৰিয়াটো আমি শুদ্ধভাৱে নিকাভাৱে কৰিব পাৰোঁ এতিয়া আপুনি কৈছে শিক্ষা বিভাগৰ বহু পদ খালী আছে স্বাস্থ্য আছে গৃহ বিভাগৰ আছে গৃহ বিভাগত এতিয়া 10টা বেটেলিয়ন গঠনৰ কমাণ্ডো বাহিনী গঠনৰ কথা বোধহয় প্ৰস্তাৱ লোৱা হৈছে এই কমাণ্ডো গঠনৰ প্ৰক্ৰিয়াটো এই নিযুক্তিৰ প্ৰক্ৰিয়াটো এই বছৰৰ ভিতৰত মাৰ্চ মাহৰ ভিতৰতে সম্পূৰ্ণ কৰাৰ কিবা চিন্তা চৰ্চা চলিছেনে আপোনালোকৰ আলোচনা চলিছেনে আমি আচলতে প্ৰক্ৰিয়াটো আজি আমি গোটেইখিনি আমি অনুমোদন আমি দিলোঁ ইতিমধ্যে আমি তাত আমি কৈছোঁৱে যে 1 তাৰিখৰ পৰা তেওঁলোকে নিযুক্তি কামবিলাক আৰম্ভণি কৰিব লাগে গতিকে মই ভাবিছোঁ যে সময়মতে হয়তো তেওঁলোকে কিছু হয়তো হিন্দেৰি হ'ব পাৰে তথাপিও তেওঁলোকে সকলোৱে আচলতে উদ্যোগ গ্ৰহণ কৰিছে সকলো বিভাগে উদ্যোগ গ্ৰহণ কৰিছে যে তেওঁলোকে কামখিনি যাতে সোনকালে কৰিব পাৰে এইখিনি মুহূৰ্ততে আপুনি আজি ষ্টুডিঅ'ত আহিব বুলি গম পাই মোলৈ টুইটাৰত বিভিন্নজনে প্ৰশ্ন কৰিছে আপুনি উত্তৰটো আপোনাৰ দিব পৰা অৱস্থাত আছেনে মই নাজানো যে বিদ্যুৎ বিভাগৰ বহু পদ খালী হৈছে এটা সাক্ষাৎকাৰ হৈ গৈছিল প্ৰায় 2 বছৰ হৈ গ'ল আজি পৰ্যন্ত তালিকা প্ৰকাশ নাপালে সেইটো আকৌ কিবা পৰীক্ষা পুনৰ অনুষ্ঠিত কৰাৰ কথা চিন্তা কৰিছেনে সেইটোৱে হ'ব কিবা আপোনাৰ এটা তথ্য আছে নেকি এই মুহূৰ্তত মই নাজানো আপোনাৰ মই আচলতে একজেক্টলি গোটেই কথাখিনি আপোনাক ক'ব নোৱাৰিম আজি আমি তেওঁক বিদ্যুৎ বিভাগক পাই 5,000 বেছি পদ আমি খালী পদত আমি অনুমোদন দিছোঁ তেওঁলোকে গোটেইখিনি সিদ্ধান্ত বিদ্যুৎ বিভাগে ল'ব বিদ্যুৎ বিভাগত প্ৰায় 5,000 পদ খালী অৰ্থাৎ আপুনি এতিয়াও ক'ব নোৱাৰে যে ইতিমধ্যে অনুষ্ঠিত হৈ যোৱা পৰীক্ষাৰ্থীসকলক হয় মানে চাকৰিটো কি হ'ব এই কথা নিশ্চয় আপুনি জনাটো সম্ভৱপৰ বোধহয় নহ'ব হয়তো বিদ্যুৎ মন্ত্ৰীয়ে এইখিনি কথা জানিব পাৰিলেহেঁতেন আকৌ মই ফাইনেন্সিয়েল পজিশ্যনৰ কথাটো কৈছোঁ বিৰোধীৰ ফালৰ পৰা বাৰে বাৰে কৈছে যে চৰকাৰৰ ফাইনেন্সিয়েল অৱস্থা ভাল নহয় বিধায়কসকলে যি পুঁজি পাবলগীয়া আছে সেই পুঁজি দিবলৈকো এতিয়া চৰকাৰ অক্ষম বুলি অভিযোগ আহিছে এইটো কিমান দূৰ সত্য চাওক বাজেটখন আমি সেইদিনাখন পাছ কৰিছিলে আচলতে আমি এইবাৰ আপোনালোকে দেখিছে যে প্ৰথমে ভোটন একাউণ্টছ হ'ল তেওঁলোকে ভোটন একাউণ্ট পাছ হ'ল ভোটন একাউণ্টছৰ আচলতে নিয়মটো কি ভোটন একাউণ্ট যেতিয়া মানে নিৰ্বাচন হয় নিৰ্বাচন এটা হোৱাৰ আগমুহূৰ্তত যেতিয়া বাজেট দিয়ে সেই বাজেটত কিন্তু তেওঁলোকে আচলতে যিখিনি মানে পুঁজি খৰচ নকৰিলে নহয় মানে সেইখিনি পুঁজিয়ে খৰচ কৰিব লাগে দৰমহাৰ ক্ষেত্ৰত বা কিবা ধৰণৰ বেছি তাৰ বাহিৰে খৰচ কৰিব নোৱাৰে বাজেটখন হৈ গৈছে বেছিদিন হোৱাই নাই তাৰপিছত আমি যিবিলাক প্ৰয়োজনীয় আমাৰ পুঁজি মোকলাব লাগে আমি সেইবিলাক মোকলাই যাম ওকে এতিয়া দ্বিতীয় প্ৰশ্ন এইখিনিতে যে কৈছে আপুনি দাবী কৰিছে
ফাইনেন্সিয়েল পজিশন মই প্ৰশ্নটো কৰিব বিচাৰিছোঁ যদি এক লাখ নিবনুৱা কাইলৈ নিযুক্তি দিয়া হয় লগে লগে চৰকাৰৰ নিহয় বৃহৎ পৰিমাণৰ ধন মই নাজানো একজেক্ট ফিগাৰ 2-3-4 হাজাৰ কিবা কোটি টকাৰ হয়তো দৰমহাৰ নামত পইচা ব্যয় হ'ব স্বাভাৱিকতে বিত্তমন্ত্ৰী হিচাপে মই আপোনাক সুধিব বিচাৰিছোঁ যে আয়ৰ উৎস ধন অধিক আহৰণ কৰিবলৈ কিবা আপুনি চিন্তা চৰ্চা কৰিছে নেকি পূৰ্বতকৈ কিবা সলনি কৰিব বিচাৰিছে নেকি চাওক আমি আচলতে এইবাৰ আমি দুটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যিখিনিয়ে ভৱিষ্যত সময়ত আমাৰ ৰাজ্যখনৰ ৰাজহ বৃদ্ধিত মানে যথেষ্টখিনি অৰিহণা যোগাব তেনে এটা সিদ্ধান্ত হৈছে নুমলীগড় ৰিফাইনেৰী আপোনালোকে দেখিছে যে নুমলীগড় ৰিফাইনেৰীত এইবাৰ আমি প্ৰায় 26% আমাৰ বিনিয়োগ কৰিছোঁ তেওঁ শ্বেয়াৰ বাঢ়িছে তাৰ ক্ষেত্ৰত আমি যথেষ্টখিনি আমি মানে ৰাজহ পাবলৈ সক্ষম হ'ম আৰু দ্বিতীয়তে হৈছে যে এইবাৰ আমি কৰিছোঁ কি যে আগতে ফৰেষ্ট ৰয়েলটি আপোনালোকে জানে যে আমাৰ ফৰেষ্ট ৰয়েলটিটো আমাৰ এটা ডাঙৰ উৎস কিন্তু আমি চাইছোঁ যে যেনেধৰণে আচলতে ফৰেষ্ট ৰয়েলটি আমাৰ ৰাজ্যখন সংগ্ৰহ হ'ব লাগিছিল তেনেধৰণে আচলতে সংগ্ৰহ হোৱা নাই আৰু সেই মোৰ দুটা কথা উদ্দেশ্য আছিল এটা হৈছে যে আমাৰ এক্সিষ্টিংটো আমি কালেকশ্যন ছিষ্টেম টেক্স আমি কালেক্ট কৰোঁ তাত কিবা লেকুনা আছিল নেকি তাত কিবা আসোঁৱাহ আছে নেকি সেইটো চোৱা আৰু দ্বিতীয়তে হৈছে যে আমি নতুন আমি আয়ৰ উৎস কেনেকৈ আমি কৰিব পাৰোঁ এতিয়া ফৰেষ্টত মই আমি দেখিলোঁ যে আমি ফৰেষ্টৰ আমি ৰয়েলটি বৃদ্ধি কৰিব পৰা বহুত আমাৰ মানে হেৰি আছে আমাৰ এভিনিউজ আছে সেইকাৰণে এবাৰ কি কৰিছোঁ আমি আপুনি জানি ভাল পাব যে আগতে কি হয় কণ্ট্ৰেক্টৰবিলাকে ধৰক এতিয়া পিডব্লিউতে কোনোবা এটা কণ্ট্ৰেক্টৰ এটা ৰাস্তা বনাইছে সেই ৰাস্তাটো কি হয় তেওঁলোকে ফৰেষ্ট ৰয়েলটি দিওঁতে টি পি ছিষ্টেম ট্ৰেঞ্জিট পাছ কৰে তেওঁলোকে মহলদাৰবিলাকক বা হেৰিবিলাকক তেওঁলোকে তেনেধৰণে এটা মানে ৰয়েলটিটো দিয়ে কিন্তু এইবাৰ আমি কি কৰিছোঁ ডাইৰেক্ট চ'ৰ্চতে মানে মানে ৰয়েলটি দি চৰকাৰক দিব লাগিব এটা যদি কাম কিবা এখন 10 কোটি টকা এটা কাম কৰিছে তেওঁলোকে এটা পাৰ্চেণ্টেজ ফিক্স কৰা হ'ব আৰু সেই পাৰ্চেণ্টেজ মতে তেওঁলোকে সেই ৰয়েলটিটো দিব লাগিব চৰকাৰক দিব লাগিব চৰকাৰক গভৰ্মেণ্টে তেওঁলোকে কাটি ল'ব চ'ৰ্চতে কাটি ল'ব তেতিয়াহ'লে কি হ'ব আপুনি দেখিছে যে বহু ক্ষেত্ৰত আপোনালোকে দেখিছে যিবিলাক মানে মানে টেক্স ফাঁকি থাকে কৰ ফাঁকি থাকে বা বিভিন্ন ধৰণৰ মানে লেকুনাবিলাক থাকে ফুটাবিলাক থাকে আমি আশা কৰিছোঁ যে ইয়াৰ পৰা আমাৰ ফৰেষ্টৰ যি বৰ্তমান যিটো আমি ৰয়েলটি পাই থাকোঁ তাতকৈ যথেষ্ট বহু গুণ বৃদ্ধি হ'ব আৰু আজি কেবিনেটত আমি এই বিষয়ে আলোচনা কৰিছোঁ আৰু হয়তো কিছুদিন পিছতে আমি সেই গোটেইখিনি কেবিনেটত আমি আমি হেৰি অনুমোদন দিব আৰু যেতিয়া এক্সিকিউশ্যন হ'ব আমি আশা কৰিছোঁ যে তাৰ ফলাফলটো আমি অতি সোনকালে পাম মই কিন্তু এটা কথা বুজি পাবলৈ মই মোৰ অলপ কনফিউজ আছে যে ৰাস্তা ৰাস্তাটো 10 কোটি টকাৰ বাজেট আছিল 10 কোটি টকাৰ কাৰণে ইমান শিল বা ইমান লাখ টকাৰ শিল বা বালি লাগিছিল সেই এষ্টিমেটটো আপোনালোকে কৰি দিব নে ঠিকাদাৰ ধৰণে নিজ স্থান অনুসৰি ৰয়েলটি দি ফাঁকি দিব পাৰিব তাৰমানে কথাটো এনেকুৱা আছে এটা ৰাস্তাত আপুনি 10 কোটি টকা এটা ৰাস্তা চেংচন হৈছে তাত আমি চাম যে আমাৰ যিটো টেক্স ৰয়েলটি দিব ৰয়েলটি ধৰক দিবলৈ আমি 6% তেতিয়াহ'লে 6% আমি চ'ৰ্চতে কাটিলোঁ কিন্তু আগতে আমি দেখিছিলোঁ যে আমাৰ এতিয়া ধৰক আমাৰ আমি কনষ্ট্ৰাকশ্যন কিমান হয় অসমৰ ৰাজ্যখনত আজি যদি আমি দেখিছোঁ যে 20,000 কোটি টকাৰ কনষ্ট্ৰাকশ্যন নৰ্মেল হৈ আছে তাৰ পৰা আমি 6% যদি আমি টেক্সটো আমি ধৰি লওঁ তেতিয়া দেখতেকে আপুনি 1,200 কোটি টকা আমি পাব লাগে কিন্তু সেইটোতো আজি হোৱা নাই আজি যদি আমি মানে 1% দি পেলাই 4-5% দিছোঁ সেইখিনি ৰয়েলটি আমি পাবলৈ সক্ষম হোৱা নাই এতিয়া আমি দেখিছোঁ যে চ'ৰ্চতে যদি ৰয়েলটিটো আমি দি দিওঁ আজি বালিৰ ক্ষেত্ৰত বা বিভিন্ন ধৰণৰ কনষ্ট্ৰাকশ্যন আছে এতিয়া কমাৰ্চিয়েল কনষ্ট্ৰাকশ্যনৰ কাৰণে হয়তো হেৰিটো 1% বেলেগ হ'ব পাৰ্চেণ্টেজো বেছি হ'ব ডমেষ্টিকৰ কাৰণে কম হ'ব তেনেকুৱা এটা আমি এটা ৰেট এটা বান্ধি দিম যিটো ৰেটে কাকো এফেক্ট নকৰে কাৰণ কমাৰ্চিয়েলি এটা দিম কমাৰ্চিয়েল আপুনি ঘৰৰ কথা ক'লে এতিয়া মই কালি ঘৰ এটা বনাব বিচাৰিছোঁ ঘৰ বনোৱাৰ কাৰণে মই শিল বালি লওঁ এতিয়া নতুন নিয়ম মতে এজন কমন পিপলে মানুহ এজনে ঘৰ লোৱাৰ ক্ষেত্ৰত সেই আৰম্ভণিতে টেক্সটো কাটি দিব নেকি বা ৰয়েলটিটো কাটি দিব নেকি তেওঁলোকে বস্তু যেতিয়া কিনিব হয় তেতিয়া বস্তু যদি টেক্সটো লগে লগে সেইটো তেওঁলোকে দিব লাগিব এতিয়া ধৰক আমি পাৰ্চেণ্টেজ দি দিম আপোনাক ধৰক আমি ইমানখিনি বালি লাগিব ইমানখিনি হেৰি লাগিব তেতিয়া তাৰমানে সেই বস্তুটোতে আপুনি চ'ৰ্চত থাকিব কিন্তু সাধাৰণতে ডমেষ্টিক ক্ষেত্ৰত ইমান বেছি আমাৰ কালেকশ্যনটো টেক্স কালেকশ্যনটো নাহে বেছি আহিব আপোনাৰ কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত চবতকৈ এতিয়া কনষ্ট্ৰাকশ্যনত আমি সেইটো কৈছোঁ যে আজি যদি অসমত আমি ধৰক 10,000 কোটি টকা আমি কনষ্ট্ৰাকশ্যনত কাম কৰি আছোঁ বিল্ডিং কনষ্ট্ৰাকশ্যন বা ৰোড কনষ্ট্ৰাকশ্যন ডমেষ্টিক কনষ্ট্ৰাকশ্যনটো ইমান বেছি নহয় কিন্তু এই দুটা ক্ষেত্ৰত যদি আমি চ'ৰ্চতে যদি আমি টেক্সটো কাটোঁ তেতিয়াহ'লে আমাৰ একদম চৰকাৰৰ ঘৰলৈ একদম ডাইৰেক্টলি টেক্সটো পাম আৰু এটা প্ৰশ্ন যে আপুনি দায়িত্ব ল'লে প্ৰায় 3 মাহ হ'ল কোভিডৰ পৰিৱেশ পৰিস্থিতি চলি আছে কি দেখিছে জি এছ টিৰ কালেকশ্যনটো কি দেখিছে কিমান প্ৰভাৱ পৰিছে ধাৰণা হৈছে যে কিছু স্বাভাৱিক হৈছে বুলি লাগিছে নেকি হয় মানে জি এছ টিটো হৈছিল কি আমাৰ 2020 চনত যেতিয়া প্ৰথম কোভিড আৰম্ভ হৈছিলে 2020 আৰু 2021 চনত কিছু প্ৰভাৱ পৰিছিল কিন্তু এইবাৰ মই চাইছোঁ যে সেইখিনি সময় যোৱা মাৰ্চ মাহত যিটো জি এছ টি কালেকশ্যন হৈছিলে এইবাৰ লাহে লাহে এতিয়া আজি আজিৰ ডেটলৈকে জি এছ টি কালেকশ্যনটো ইম্প্ৰুভ হৈছে
এতিয়া আপুনি আপুনি আশা প্ৰকাশ কৰিছে যে চৰকাৰে ৰেভিনিউ কালেক্ট কৰিব পাৰিব, চৰকাৰৰ ৰাজহ বৃদ্ধি হ'ব, আপুনি অন্যতম ফৰেষ্টৰ কথাটো ক'লে ভাল কথা, এইটো নতুন সিদ্ধান্ত। আৰু কিবা পদক্ষেপ গ্ৰহণ কৰিছে যি পদক্ষেপ আমি দৰ্শকসকলক ক'ব পাৰোঁ যে আমি কালেকশ্যন বৃদ্ধি কৰিবলৈ বা আমি আয় উৎস বৃদ্ধি কৰিবলৈ এইখিনি প্ৰক্ৰিয়া লৈছোঁ বা ল'বলৈ চিন্তা কৰিছোঁ? চাওক, কেন্দ্ৰীয় চৰকাৰে আমাক কৰৰ অংশ দিয়ে বা ডিভলিউশ্যন ফাণ্ড দিয়ে, গতিকে এইবিলাক তেওঁলোকে আমাক প্ৰত্যেক মাহে যিখিনি দিব লগা আছে তেওঁলোকে দিয়ে আছে, গতিকে আমি সমান্তৰালভাৱে অংশবিলাক পাই আছোঁ। আপুনি দেখিছে যে আজি আমি সেই সিদিনাখন আমি 11% আমি ডি আৰ ডি আৰ ঘোষণা কৰিছোঁ, যদি আমি পইচা দিবই নোৱাৰিলোহেঁতেন তেতিয়াতো আমি কেতিয়াও ঘোষণা নকৰিলোহেঁতেন। গতিকে মই নিশ্চিতভাৱে আজিৰ দিনটোত আপোনাক কৈছোঁ যে আমি মানে আমাৰ যিটো বিত্তীয় অৱস্থা আমি সেইটো এটা মানে ভাৰসাম্য বজাই ৰাখি আমি চলি আহিছোঁ আৰু চলি যাম। বিরোধীর ফলের পর কোয়া হয়েছে যে ঘনে ঘনে আপনাদের ঋণ লৈছে, ঋণ লৈ জনতার সাংঘাতিক মাধা মারিছে, প্রতিজন ব্যক্তির মূরের উপর ঋণ জাপি দিছে, সেই কথাটো কিমান দূর সত্য? আজি আর আপনার সেই কথাখিনি মই আসলে আর পুনর্বার, কারণ বিধানসভা মজিয়াত আমি সেখানে মুখলিকভাবে মই কৈছোঁ আজি লোন কেতিয়া দিয়ে। আজি আপোনালোকে দেখিব যে যেতিয়া চৰকাৰৰ বিত্তীয় অৱস্থাটো ষ্টেবল থাকে তেতিয়াহে লোন দিব। আজি যে লোন বিচাৰোঁ তেতিয়া আমি লোন বিচাৰিলেওতো আমি দিব নোৱাৰোঁ, নিদিয়ে নাপাওঁ। এতিয়া আচলতে নিয়মমতে আমাৰ আমি যিখিনি লোন ল'লে আমি কাম কাজ কৰিব পাৰোঁ সেইখিনি ল'ব পৰা আমাৰ ক্ষমতাটো আছে আৰু সম্পূৰ্ণ নিয়ম নীতি মানি আৰু আমি যিমানখিনি আমি ল'লে ৰাজ্যখনৰ বিত্তীয় অৱস্থাটো ভাৰসাম্য মানে ৰক্ষা কৰি চলি থাকিব সেইমতেহে আমি মানে লোন লৈ আছোঁ বা ঋণ লৈছোঁ। আৰু যোৱা সময়ছোৱা বিভিন্ন চৰকাৰ সময়ত চৰকাৰবিলাক গঠন হৈছে সেইবিলাকো আমি দেখিছোঁ যে আজিৰ পৰা 15 বছৰ আগত চৰকাৰ হৈছিলে বা তাৰ আগতো চৰকাৰবোৰ হৈছে তেতিয়াওতো লোন লৈছিলে। তো লোনটো এনেকুৱা এটা আজি হঠাতে হোৱা ঘটনাটো নহয়, চৰকাৰবিলাকে সময়ে সময়ে লোন লৈ থাকে আৰু তেওঁলোকে লোনটো ঘূৰাই থাকে আৰু যিটো এটা ফিক্সকেল মানে ৰেট এটা বান্ধি দিয়ে, সীমা বান্ধি দিয়ে, সেই সীমাৰ ভিতৰত থাকিব লাগে। আজি অসমে একমাত্ৰ ৰাজ্য নহয়, আজি ভাৰতবৰ্ষলৈ যদি চাই বিভিন্ন ৰাজ্যবিলাক চাই আপুনি তাতো সকলোৱে তেওঁলোকে সীমাৰ ভিতৰত লোন লৈছে বা ভাৰতবৰ্ষৰ বাহিৰতো যদি যায় আজি ডাঙৰ ডাঙৰ মহাদেশবিলাকেও তেওঁলোকে লোন লয়, তেওঁলোকৰ এছেটৰ ওপৰত লোন লয়। এইটোতো আচলতে এইটো এটা চলি থকা কথা, এইটো নতুন কথা নহয়। এই মুহূৰ্তত আমাৰ মাজত যিসকল দৰ্শক বহি আছে তাৰ মাজত যথেষ্ট সংখ্যক মহিলা আছে, তাৰ মাজত এনে বহু মহিলা আছে যি মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈ আছিল, সেই মহিলাসকলৰ হয়তো অধীৰ আগ্ৰহেৰে আপোনাৰ পৰা জানিব বিচাৰিছে, সঁচাকৈ মাইক্ৰ' ফাইনেন্সৰ ঋণ তেওঁলোকে ৰেহাই পাবনে, কেতিয়া এই ব্যৱস্থা কাৰ্যকৰী হ'ব? আজি মুখ্যমন্ত্ৰী অৱশ্যে কৈছে কাইলৈ কোম্পানীবোৰৰ সৈতে এখন চুক্তি হোৱাৰ কথা বোধ হয়, সেই বিষয়ে অলপ বহলাই ক'ব নেকি? চাওক, মাইক্ৰ' ফাইনেন্সৰ ঋণৰ কথা ইতিমধ্যে আমি বিস্তাৰিতভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছে যে মাইক্ৰ' ফাইনেন্স আইন এখন আমি আনিছোঁ, ইয়াত 3টা আমি কেটেগৰী বান্ধি দিছোঁ, 3টা কেটেগৰী। প্ৰথম কেটেগৰী যিসকল মহিলাই তেওঁলোকৰ ঋণবিলাক ঘূৰাই আছে নিয়মমাফিক তেওঁলোকক এটা ইনচেনটিভ দিয়া হ'ব 25,000 টকাকৈ, আৰু দ্বিতীয়তে এটা তেওঁলোকক এটা শ্লেব দিয়া হৈছে, তেওঁলোকক সময়সীমা বান্ধি দিয়া হৈছে, তাৰ ভিতৰত যদি তেওঁলোকে দিব পৰা নাই তেওঁলোকক আমি কৈছোঁ তেওঁলোকে সেইখিনি ঘূৰাই দিয়ক আৰু তেওঁলোকেও আচলতে আমি যাতে তেওঁলোকে লোনটো ঘূৰাই থাকিব পাৰে তেনেকুৱা এটা অৱস্থালৈ তেওঁলোকক আমি লৈ যাম আৰু তেওঁলোকে যদি ভাল ধৰণে যদি ঘূৰাই দিয়ে তেতিয়াও তেওঁলোকে ইনচেনটিভ পাব। আৰু থাৰ্ড শ্লেবটো হৈছে যিসকলে একেবাৰে মানে লোনটো ঘূৰাই দিয়া নাই সেইসকলক আমি লোনটো এটা এটা পৰ্যায়লৈ লৈ যাম যে সেইখিনি পৰ্যায় যাতে তেওঁলোকে আমাৰ হেৰিৰে লোনটো আমি তেওঁ যাতে নিয়মীয়াকৰণ কৰিব পাৰে। সেইটো কি পৰ্যায়লৈ লৈ যাব? তেওঁলোকে কিছুমানে একেবাৰে কনফিউজ হৈ আছে, কিছুমানে আচলতে কি হৈছে তেওঁলোকক মানে একেবাৰে তেওঁলোকে মানে লোনৰ পইচা দিয়াই নাই, তেওঁলোকে একদম মানে লোনটো বন্ধ কৰি থৈছে, বন্ধ কৰি থকাৰ ফলত তেওঁলোকৰ হতাশাৰ সৃষ্টি হৈছে বিভিন্ন ধৰণৰ। সেইটো পৰ্যায় আচলতে আমি কিমানখিনি এতিয়া চালি জাৰি চাই আছে, আমি চাই আছোঁ গোটেইখিনি যে কাৰ কিমান ব্যক্তিগতভাৱে লোন আছে সেইখিনি আমি ইতিমধ্যে কথা পাতিছোঁ আৰু 3টা পৰ্যায় সেইকাৰণে কৰিছোঁ। ফাৰ্ষ্ট কেটেগৰীটো ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে সোনকালে তেওঁলোক ঘূৰাই দিব লাগে, তেওঁলোকৰখিনি মানে সুন্দৰভাৱে চিজিল হৈ আছে কাৰণ তেওঁলোকে অন্তত মানে নিয়মীয়াকৈ লোনটো মানে ঘূৰাই আছে ঋণখিনি। আৰু সেইকাৰণে 3টা কেটেগৰী কৰিছোঁ, এতিয়া আমি এতিয়া ইমিডিয়েটলি আমি ফাৰ্ষ্ট কেটেগৰীটোলৈ যাম, তেওঁলোকক প্ৰথমে লোনখিনি তেওঁলোকক আমি তেওঁলোকক যিখিনি দিব লাগে তেওঁলোকক আমি দিম আৰু দ্বিতীয় ফাৰ্ষ্ট ছেকেণ্ডটো আমি আৰম্ভ হ'ব, তাত থাৰ্ডটো যিখিনি মানে সেইখিনি কথা চলি আছে 3rd কেটেগৰীখিনিও আমি ঘূৰাই দিম। কিন্তু অতিকৈ সোনকালে ঋণ পোৱাটো প্ৰয়োজন আছিল 3rd কেটাগৰীসকলে, 1st কেটাগৰীসকলে অলৰেডি পইচা দিয়ে আছে, তেওঁলোকক আপোনালোকে এতিয়া কৈছে যে আপোনালোকে নিয়মিতভাৱে পইচা দি আছে কাৰণে আপোনাক এটা ইনিচিয়েটিভ হিচাপে আপোনাক পইচা এটা দিম আৰু সেই পইচাটো সমষ্টিয়ে সমষ্টিয়ে দিব, অৰ্থাৎ ৰাইজৰ ধনেৰে আপোনালোকৰ প্ৰতিজন বিধায়কে তেওঁলোকক এখন সভাত মাতি আনি পইচা দিব, যি আচলতে বিজেপিৰ ভোট বেংক বৃদ্ধি কৰাৰ কৌশল হ'ব নেকি? আচলতে এইটো কথা আপুনি চাওক যে আচলতে আমি প্ৰতিশ্ৰুতি দিলোঁ, প্ৰতিশ্ৰুতি দি আমি পালন কৰাটো আমাৰ দায়িত্ব। আপুনি চাওক যে আচলতে যেতিয়া আমি ৰাইজক প্ৰতিশ্ৰুতি দিওঁ পালন কৰাটো আচলতে মই প্ৰথমেই কৈছোঁ আপোনাক এখন নিৰ্বাচিত চৰকাৰৰ এটা প্ৰধান দায়িত্ব, সেইটো এটা কথা। আৰু এইটো কথা ঠিক যে আমিও চাইছোঁ যে এই এটা নিয়ম আছে বেংকবিলাকে যাতে তেওঁলোকে আচলতে 1.25 মাইক্ৰ' ফাইনেন্স যিটো লোন কৰে তেওঁলোকে কৰে আৰু ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ ঘটনাটো হ'ব নোৱাৰে
সেইটো আমি চাইছোঁ আৰু সকলো দিশ চালি জাৰি চাইহে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আমি কেতিয়া মানে আশা কৰিম যে মহিলাসকলে মাইক্ৰ' ফাইনেন্সৰ ঋণ কেতিয়া মানে ৰেহাই পাবলৈ আশা কৰিব পাৰি মানে মই আচলতে কিছু প্ৰচিডিয়ৰখিনি মই আৰম্ভ কৰিছোঁ এতিয়া বাজেটত পুঁজি পৰ্যাপ্ত ধৰা হৈছে আমি আশা কৰিছোঁ অতি সোনকালে আমি এই কাম আৰম্ভ কৰিম দেখা গৈছিল এইবাৰ বাজেটত প্ৰায় দুহেজাৰ কোটি নহয় জানো আৰু হেজাৰ কোটি আছে আৰু হেজাৰ কোটি টকা ধৰিছে আৰু মুঠ কিমান মান লাগিব ছহেজাৰ সাত হাজাৰ পাঁচশ অৰ্থাৎ আপুনি আঢ়ৈ হাজাৰ কোটিকৈ তিনি চাৰি বছৰৰ ভিতৰত সম্পূৰ্ণ কৰিম বুলি আপোনালোকে আমি ষ্টেপ ৱাইজ যাম আৰু হয় এতিয়া বিত্ত বিভাগটো যথেষ্ট এটা গুৰুত্বপূৰ্ণ বিভাগ এইবাৰ আপুনি প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাই আপোনাক দায়িত্ব দিয়াৰ লগে লগে বিশেষকৈ মহিলাসকলে ভাল পাইছে যে সৰ্বভাৰতীয় পৰ্যায়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যদি এগৰাকী নিৰ্মলা সীতাৰমণক যদি গুৰুত্ব দিব পাৰে অসমত হিমন্ত বিশ্ব শৰ্মাই কিয় দিব নোৱাৰে দিছে আৰু এই পৰ্যন্ত আপুনি বিভিন্ন আঁচনি গ্ৰহণ কৰিছে কিন্তু বিধানসভাৰ মোৰ যে এটা প্ৰশ্ন আহিছিল এটা বিৰোধী এটা অভিযোগ উত্থাপন কৰিছিল বাজেট আপুনি উত্থাপন কৰিলে যদিও বাজেট বিতৰ্কত আপুনি বক্তব্য ৰখাৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰীয়ে বক্তব্য ৰাখিব তাত আপোনাৰ বেয়া লগা নাছিল আচলতে এইটো সম্পূৰ্ণ অশুদ্ধ কথা আচলতে বাজেট যেতিয়া মানে ডিছকাশ্যন হয় তাত সকলোৱে পাৰ্টিচিপেট কৰিব লাগে আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে তাত পাৰ্টিচিপেটে কৰিছিলে তেওঁ আজি মন্ত্ৰীসকল অন্যান্য আজি আপোনালোকে দেখিছে উৰ্খা বৰমডাঙৰীয়ে তাত পাৰ্টিচিপেট কৰিছে আচলতে বাজেট বক্তব্যটো অপেন অপেন ফৰ অল তাত সকলোৱে বিতৰ্কত অংশগ্ৰহণ কৰিব পাৰে নিজৰ বক্তব্য ৰাখিব পাৰে আচলতে বিৰোধী দলৰ বিধায়কসকলে আচলতে এই মানে ইয়াৰ আচলতে মিছ ইণ্টাৰপ্ৰিটেশ্যন তেওঁলোকে কৰিছে কাৰণ তেওঁলোকৰ কথাৰ সম্পূৰ্ণ ৰিপ্লাইটো মই পিছত দিছোঁ এঘণ্টা পঞ্চল্লিছ মিনিট আপুনি দেখিছে কাৰণটো আপোনালোকে টিভি পৰ্দাটো লাইভ দিছে অৰ্থাৎ আপুনি ক'ব বিচাৰে যে মুখ্যমন্ত্ৰীয়ে তেওঁ পাৰ্টিচিপেট কৰিছে বাজেট বক্তৃতাত পাৰ্টিচিপেট কৰি তেওঁ কথাখিনি কৈছে চব মেম্বাৰে তাত বাজেট বক্তৃতাত পাৰ্টিচিপেট কৰিব পাৰে আৰু কথা ক'ব পাৰে মুখ্যমন্ত্ৰী ডাঙৰে সেই কথাখিনি কৈছে তেওঁ ৰিপ্লাই হিচাপে নহয় তেওঁ সেই মন্তব্য দিছে আৰু অভাৰঅল যিখিনি মোৰ বক্তব্য আছিলে মই পঞ্চল্লিছ মিনিট কাৰণ সময় বেছি লাগে গতিকে মোৰ বক্তব্যখিনি এজ এ বাজেট মানে মানে বিত্তমন্ত্ৰীৰ বক্তব্য হিচাপে মই পঞ্চল্লিছ মিনিট প্ৰায় সময় কাৰণ সময় কম আছিলে মোৰ সময়খিনি মই গোটেইখিনি তেওঁলোকৰ বাজেট বক্তব্যৰ ওপৰতে মই মোৰ মন্তব্য ৰাখিছোঁ এইটো যে ৰেকৰ্ডেড বিত্ত বিভাগ এনে এটা বিভাগ যে বহুতে কয় যে বিত্ত বিভাগত ফাইল পৰি থাকে এইটো সাংঘাতিক অভিযোগ যে বিভিন্ন বিভাগৰ ফাইল ছেক্ৰেটেৰিয়েটৰ বাহিৰত লাইন পাতি থাকিবলগীয়া হয় যে আপোনালোকৰ ডিপাৰ্টমেণ্টৰ পিয়ন চকীদাৰ মহুৰীৰ পৰা আদি কৰি কিবা পইচা নিলে ফাইলটো ক্লিয়াৰ নহয় সেইবোৰ সংশোধন ঘটাবলৈ কিবা এবাৰ চিন্তা চৰ্চা কৰিছেনে চাওক এইবাৰ আচলতে আমাৰ চৰকাৰখনে প্ৰথম কেবিনেটতে আচলতে এই গোটেই কথাখিনি আমি চালি জাৰি চাইছোঁ যিটো আমি ৰেড টেপিজিম বুলি কওঁ আমি মানে ৰঙা ফিটাৰ মেৰপা মেজপাক বুলি কওঁ এইটো অকল সকলোতে ইয়াতে বুলি নকওঁ এটা বিভাগ বুলিয়ে নকওঁ এজ এ হ'ল কৈছোঁ সেইখিনি আচলতে সংযোজন কৰিবৰ কাৰণে এইবাৰ যথেষ্টখিনি সংস্কাৰ অনা হৈছে ৰিফৰ্মছ অনা হৈছে আৰু টেবুলবিলাক যাতে কমাব পাৰোঁ মানুহৰ যাতে কষ্টবিলাক আমি কমাব পাৰোঁ সেইকাৰণে এইবাৰ বিত্ত বিভাগত বিশেষকৈ আমি ফাইলবিলাক আচলতে মুভমেণ্ট দুটা প্ৰকাৰে কৰোঁ এটা হৈছে আমি ইলেক্ট্ৰনিক মাধ্যমেৰে কৰোঁ আমি এটা ই ফাইলিং বুলি কয় গোটেইখিনি ফাইলিং তেনেকৈ হয় এটা কিছুমান মেনুৱেলি হয় দুটা পক্ষত হয় সেইটো এটা আমি ৰিফৰ্ম চালিলোঁ কাৰণ ইলেক্ট্ৰনিক মানে ই ফাইলিং হোৱাৰ লগে লগে এতিয়া কি হৈছে এটা ফাইলতে আমাৰ শ ফাইল আমি গুচি যাব পাৰোঁ কিন্তু বিভাগবিলাকক সমানে ইলেক্ট্ৰনিক ফাইলিং কৰিব লাগিব সেইটো এটা কথা কিছু আমাৰ সেইকাৰণে বিত্ত বিভাগৰ মানে চিলিংবিলাক সাধাৰণতে দিওঁ সেইবিলাকত আমি ইলেক্ট্ৰনিক হিচাপে আমি কিছু ফাইল পঠাওঁ আৰু কিছু ফাইল মেনুৱেলি হয় কাৰণ আপোনালোকে জানে যে ডাঙৰ এটা ডাঙৰ বিগ প্ৰচেছ এইটোৱে তাৰপিছত মুখ্যমন্ত্ৰী ডাঙৰ শেহতীয়াভাৱে ক'লে যে যিবিলাক আমাৰ চেংচনবিলাক কৰিব লাগে বিভাগবিলাকে তেখেতে কি কৰিলে 2 কোটি টকা লাগে মানে ডিপাৰ্টমেণ্টেল কমিটিবিলাকে চেংচন কৰিব তেওঁ নিজে পাল তাৰপিছত 2 কোটিৰ পৰা 10 কোটি টকা লাগে তেওঁলোকে চিফ ছেক্ৰেটেৰী নেতৃত্বত এখন স্পেচিয়েল মানে কমিটি কৰি দিছে তাৰপিছত 10 কোটিৰ পৰা ওপৰলৈ মোৰ নেতৃত্বত এখন কমিটি কৰি দিছে আমি এতিয়া যিমান পাৰোঁ খৰকৈ আমি যোনদিনাখনে বাজেট আমাৰ কমিউনিকেশ্যন হ'ল তাৰপিছৰ পৰা যিমান পাৰিছোঁ খৰকৈ তাকে আমি কামবিলাক কৰিবলৈ চেষ্টা কৰিছোঁ আৰু এটা ভাল মই ভাবোঁ যে ই আৰম্ভণি হৈছে আৰু ভৱিষ্যতে অকল বিত্ত বিভাগত আচলতে আমি এনেকুৱা কৰি আছোঁ যে তলৰ পৰ্যায়টো এতিয়া আমি ছেক্ৰেটেৰিয়েট লেভেলত আমি এইখিনি কৰিছোঁ সংস্কাৰখিনি ডাইৰেক্টৰ লেভেলত কৰিব লাগিব একেবাৰে ডিপাৰ্টমেণ্টবিলাকে তলৰ যে ডিষ্ট্ৰিক্টবিলাকৰ পৰা ফাইলবিলাক পঠায় তাতো কৰিব লাগিব ইজ এ কণ্টিনিউৱাছ প্ৰচেছ গতিকে কিছু সময় আমাক লাগিব আমি আশা কৰিছোঁ যে অতি কম সময়ৰ ভিতৰতে এই গোটেই যিটো প্ৰচেছটো আছে এই প্ৰচেছটো আচলতে যথেষ্টখিনি চমু হ'ব এতিয়া এই যিটো প্ৰচেছ চইজ কৰিছে আপোনালোকে 2 কোটিলৈকে এটা কমিটি এনে পৰ্যায়ত যি এই প্ৰক্ৰিয়াটো আৰম্ভ হোৱালৈকে যিকোনো বিভাগৰ যুটীয়া সচিব তলৰ পৰ্যায়ৰ বিষয়াসকলৰ গুৰুত্ব অকণমান নাইকিয়া হৈ পৰিব নেকি 2 কোটি প্ৰচেছটোৰ ফলত আগতে এইটো আছিলে ষ্টীম এনেকুৱা ধৰণৰ 2 কোটি তেওঁলোকে ডিপাৰ্টমেণ্টবিলাকৰ আছিলে খালী কি কৈছিলে আগতে চব ফাইলে বিত্ত বিভাগলৈ আহিছিলে সকলোবিলাক আমি কিছুমান এতিয়া বিত্ত বিভাগৰ ফাইল ওলাওঁতে বন্ধ কৰিছোঁ
এটা ডেলিগেশন অফ যেটা পাওয়ার থাকে সেই পাওয়ারটা আসলে বিভাগবিলাক বেশিকে দিছো যার ফলে বিত্ত বিভাগের ফাইল কম আহিব লাগে আগতে সকলো এটা সাধারণ অনুমোদন লবলে বিত্ত বিভাগলে আহে এটা যে বিত্ত বিভাগলে নহাকে যে তলৰ লেভেলতে যে ফাইলবিলাক অনুমোদন কৰিব পাৰে সেইটো ব্যৱস্থা কৰা হৈছে অজন্তদক মই এখানে বাটা বাণিজ্যিক বিৰতি লম বাণিজ্যিক বিৰতিৰ পিছত আপোনাৰ ওচৰত পুনৰ আহিম দৰ্শকসকলে গেটাৰটোখনে আমি দৰ্শকসকলে জানিব বিচাৰিছে যে অজন্ত নেওগৰ লগত এনে কি যাদু আছে যে হঠাৎ কংগ্ৰেছ বা বিজেপিলৈ আহি লগে লগে জিকি গ'ল জিকি গৈ সৰু সুৰা মন্ত্ৰী নহয় একেবাৰে ফাইনেন্স মিনিষ্টাৰ হ'ল সেই বিষয়ে কথা পাতিম এটা বাণিজ্যিক বিৰতিৰ পিছত আমাৰ সৈতে ষ্টুডিঅ'ত এই মুহূৰ্তত উপস্থিত আছে ৰাজ্যৰ বিত্তমন্ত্ৰী অজন্ত নেওগ অজন্ত নেওগ যে আপুনি বিত্ত বিভাগৰ লগতে এনে এটা বিভাগৰ দায়িত্ব আছে সমাজ কল্যাণ বিভাগ এইটো যথেষ্ট বিতৰ্কিত বিভাগ এই বিভাগটোৰ নাম আছিল যে নিৰ্দিষ্ট এজন বা দুজন ঠিকাদাৰৰ আধিপত্য চলে পূৰ্বে কাহিনী আছিল এনেধৰণৰ অভিযোগো আহে যে কি টকা উলিয়াব লাগে কিমান টকা উলিয়াব লাগে কাক কি টকা দিব লাগে মন্ত্ৰীয়ে নিৰ্ণয় নকৰে নিৰ্দিষ্ট ঠিকাদাৰে কৰে হাজাৰ হাজাৰ কোটি টকাৰ তাত হৰলুকি হয় এতিয়া কি পাইছে নতুন চৰকাৰৰ দিনত সেই বিভাগটো চলাইছে আগতেও আপুনি সেই বিভাগটো চলাইছে কিবা পৰিৱৰ্তন দেখা পাইছে বা কিবা সলনি কৰিব বিচাৰিছে চক মই আগতে চলাইছোঁ অলপ কম কম দিনৰ কাৰণে যেতিয়া মই তেতিয়া আচলতে মই গোটেই বিভাগটোৰ এটা নীতিখিনি পলিচিখিনি মই নিৰ্ধাৰণ কৰি দিছিলোঁ আৰু তেতিয়া মই আচলতে মই তেতিয়া মানুহখিনি মানুহে মোক এই কথাখিনিয়ে কৈছিলে তেতিয়া মই সেইখিনি সময়ত মই কি কৰিছিলোঁ যে গোটেই পুঁজিবিলাক মই ডিচেণ্ট্ৰেলাইজ কৰিছিলোঁ একদম কেন্দ্ৰৰ তললৈকে পোৱা আৰু এইবাৰ আপুনি জানি ভাল পাব যে এইবাৰ মই দায়িত্ব লোৱাৰ পিছত সমাজ কল্যাণ বিভাগৰ বিশেষকৈ যিখিনি চাউল আহে চাউল আমি যিবিলাক হিতাধিকাৰীবিলাকক চাউল বেনিফিচিয়াৰীবিলাক চাউল দিওঁ সেই চাউলটো এতিয়া আমি এফ চি আইৰ পৰা লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যাৰ জৰিয়তে এতিয়া আমি শেহতীয়াভাৱে প্ৰায় আমি এতিয়ালৈকে আমি 22,000 মেট্ৰিক টন আমি চাউল পালোঁ 3 টকাত আগতে যদি আমি অপেন মাৰ্কেটৰ পৰা চাউলটো কিনিব লাগে ধৰক 30 টকা বা তাৰ বেছি বা কম হ'ব পাৰে কিন্তু এতিয়া 3 টকা চাউল পোৱাৰ ফলত আমাৰ বহুতখিনি পইচা আমাৰ ৰাহি হৈছে ৰাহি হোৱাৰ ফলত সেইখিনি পইচা আমি অন্যান্য বেলেগ খাদ্য সামগ্ৰীত আমি বেনিফিচিয়াৰীবিলাকক আমি দিব পাৰিম সেইটো এটা ডাঙৰ সিদ্ধান্ত আমি গ্ৰহণ কৰিলোঁ 1 নম্বৰতে আৰু দ্বিতীয়তে আমি গোটেই ৰাজ্যখনত যিবিলাক অংগনবাদী কেন্দ্ৰ আছে সেই অংগনবাদী কেন্দ্ৰবিলাকতে গোটেইখিনি পশুটি সকলৰ কাৰণে বা শিশুসকলৰ কাৰণে বা তেওঁলোকৰ গোটেই প্ৰি স্কুল যিটো এক্টিভিটিজ হয় তাতে হয় কেন্দ্ৰবিলাক এতিয়া আমি মডেল অংগনবাদী কেন্দ্ৰলৈ আমি ৰূপান্তৰ কৰিব বিচাৰিছোঁ আৰু প্ৰথম পৰ্যায়ত আমি 1000টা আমি অংগনবাদী কেন্দ্ৰ লৈছিলোঁ যাৰ প্ৰত্যেকটো কনষ্ট্ৰাকশ্যন মূল্য হ'ব 25 লাখ টকা মডেল অংগনবাদী কেন্দ্ৰত কি ডিফাৰেন্স থাকিব তাত মডেল আগতে আপোনালোকে দেখিছে কেন্দ্ৰবিলাক ইমান সৰু আছে মানে আমাৰ কেন্দ্ৰ তাত ল'ৰা ছোৱালী ভালকৈ বহিব পৰা পৰিৱেশে নাই ভালকৈ তেওঁলোকে বহি বা শিক্ষা ল'ব পৰা পৰিৱেশ নাই এতিয়া আমি মুখ্যমন্ত্ৰী ডাঙৰীয়ে আমাক পৰামৰ্শ দিলে যে কেন্দ্ৰবিলাক এনেকুৱা ধৰণৰ হ'ব লাগে যাতে ল'ৰা ছোৱালীবিলাক কেন্দ্ৰলৈ পৰিৱেশটো দেখি পেলাই আহে আৰু সকলোখিনি যিখিনি আমাৰ তেওঁলোকক দিবলগীয়া আমাক শিকিবলগীয়া যিখিনি আছে সকলোখিনি সুন্দৰভাৱে তেওঁলোকে তাত বহি পেলাই শিকিব পাৰে আৰু সেইকাৰণে আমি চালি জাৰি চাই এটা আমি মডেল হিচাপে ল'লোঁ এটা অসমত একেটা মানে একে পৰ্যায়ৰ মানে কনষ্ট্ৰাকশ্যন হ'ব আৰু তাত সকলোখিনি সুবিধা থাকিব তাত মানে খোৱা এটা ছেপাৰেট ঘৰ থাকিব ৰন্ধা ঘৰ ছেপাৰেট থাকিব প্লেয়িং ৰুম বেলেগকৈ থাকিব কনচালটেশ্যন ৰুম বেলেগকৈ থাকিব এনেকৈ সুন্দৰভাৱে আমি প্ৰায় 1100 স্কুৱেৰ ফিটৰ একোটা মডেল অংগনবাদী কেন্দ্ৰ অসমত প্ৰায় 1000টা আমি নিৰ্মাণ কৰিবলৈ ওলাইছোঁ আৰু আজি আপুনি ভাল পাব শুনি যে আজি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই 1000টা মডেল অংগনবাদী কেন্দ্ৰৰ যাৰ মূল্য হ'ব 250 কোটি টকা তাত তেখেতে কেন্দ্ৰীয়ভাৱে শুভাৰম্ভণি কৰিছে আৰু এই কনষ্ট্ৰাকশ্যন কৰাৰ দায়িত্ব আমি আচলতে স্থানীয় বিধায়কসকলক দিছোঁ তেওঁলোক আমি গোটেই পুঁজিটো আমি উপায়ুক্ত ডাঙৰীয়ালৈ আমি হস্তান্তৰ কৰিম আমি ডিবিটি যোগেৰে আৰু তেওঁলোকে এই 25 লাখ টকা একোখন মানে কনষ্ট্ৰাকশ্যন কমিটি হ'ব এই কনষ্ট্ৰাকশ্যন কমিটিৰ সদস্যসকলে তাত স্থানীয় বিধায়কসকল থাকিব সকলোৱে মিলি পেলাই তেওঁলোকৰ নিজৰ নিজৰ অংগনবাদী কেন্দ্ৰবিলাক চোৱা চিতা কৰিব মনিটৰ কৰিব আৰু তেওঁলোকে সুন্দৰভাৱে নিৰ্মাণ কৰিব আৰু তাৰ শুভাৰম্ভণি আজি কৰিছোঁ এই অংগনবাদী কেন্দ্ৰবিলাকত পূৰ্বে এন জি অ' কিছুমান জড়িত আছিল এতিয়া খবৰ আহিছে যে এন জি অ'ক দায়িত্ব দিয়াৰ পৰিৱৰ্তে আপুনি নিৰ্দিষ্ট ফাৰ্মক দিয়াৰ কথা চিন্তা চৰ্চা কৰিছে ইয়াৰ ফলত এন জি অ'বোৰ ক্ষতিগ্ৰস্ত হ'ব নেকি বা এন জি অ'ৰ প্ৰতি এন জি অ'ক কিয় আঁতৰাই দিবলৈ আপোনালোকে সিদ্ধান্ত লৈছে ন আমি তেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই শেহতীয়াভাৱে কেন্দ্ৰীয় চৰকাৰৰ পৰা কিছু ডাইৰেকশ্যন আমাৰ ওচৰলৈ আহিছে গাইডলাইনছ আহিছে তাৰ ওপৰত আমি চালি জাৰি চাই আছোঁ আৰু আমি সিদ্ধান্তটো আমি পিছত গ্ৰহণ কৰিমহে সমাজ কল্যাণ বিভাগ নিৰ্দিষ্ট এজন বা দুজন ঠিকাদাৰ হাতত চলি আছিল বুলি অভিযোগ আহিছিল সেই প্ৰক্ৰিয়া এতিয়াও চলিব তাক ৰোধ কৰিবলৈ কিবা চেষ্টা চলাইছে চাওক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক এইটোৱেই কৈছে যে আচলতে শিশুসকলৰ কাৰণে প্ৰসূতিসকলৰ কাৰণে মাতৃসকলৰ কাৰণে যিখিনি খাদ্য সামগ্ৰী আমি দিব লাগে সম্পূৰ্ণভাৱে আচলতে ভাল কোৱালিটি বস্তু দিব লাগে আৰু সেইখিনি আমি এনচিয়'ৰ কৰিব লাগে 1 নম্বৰতে বস্তুখিনি আৰু প্ৰপাৰ ডেলিভাৰী হ'ব লাগে তাত গৈ পাবগৈ লাগে তাৰ জৰিয়তে আমাৰ
আমি যেটো উদ্দেশ্য আছে যে শিশু সকলক আমি সুস্থ নিরোগী হিসাবে আমি গঢ়ি তুলিব লাগে যেটো আমাৰ লক্ষ্য এটো আমি উপনীত হ'ব লাগে গতিকে ময়ো সেই হিচাপত আসলে এটা কঠোৰ দৃষ্টিভংগী মই গ্ৰহণ কৰিছো আৰু তাৰ কাৰণে আমি আসলে যিখিনি সামগ্ৰী কোনে পাব আমি নাজানো কিন্তু জুনেই পাব সেই বস্তুখিনি সামগ্ৰীখিনি মানে সুন্দৰভাৱে যাতে প্ৰত্যেকজন পাবলগীয়া হিতাধিকাৰী সকলে পায় তাৰ ক্ষেত্ৰত আমি চোকান নজৰ দিম আৰু যদি এই ক্ষেত্ৰত কিবা হিন্দেৰি মই দেখো লগে লগে তাৰ ওপৰত মই কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিম এনে ধৰণৰ খবৰ আহিছে যে বিভাগৰ ফালৰ পৰা সেইসকল পাৰ্টিকে কাম কৰিবলৈ দিয়া হ'ব কণ্ডিশ্যন দিব ওলাইছে যে আগতে ইমান কোটি কাম কৰিব লাগিব ইয়াৰ জৰিয়তে নিৰ্দিষ্ট ঠিকাদাৰ কাম দিয়াৰ এইটো প্ৰক্ৰিয়া চলিছে নেকি মই সব তেনেকুৱা ধৰণৰতো মই কোনো তেনেকুৱা ধৰণৰ সিদ্ধান্ত আমি গ্ৰহণ কৰালে আজি পৰ্যন্ত কাৰণ আমি এতিয়ালৈকে মই কোনো ধৰণৰ তেনেকুৱা ধৰণৰ এলটমেণ্ট বা তেনেকুৱা ধৰণৰ কামৰ মই হেৰি দিয়াই নাই আজিলৈকে ভৱিষ্যতে আমি আমি কেনেভাৱে স্বচ্ছভাৱে যাতে আমি বিভাগটো পৰিচালনা কৰিব পাৰোঁ সেই ক্ষেত্ৰত আমি মানে গাইডলাইন আমি দিম আৰু তেনেধৰণে আমি মানে সুন্দৰভাৱে যাতে বিভাগটো পৰিচালনা হয় মানুহে যাতে পাবলগীয়া হিতাধিকাৰীসকলে যাতে বস্তুখিনি পায় সেই ক্ষেত্ৰত মই চোকা দৃষ্টি ৰাখিম অজন্ত নায়ক এশ দিন সম্পূৰ্ণ হ'ল আপুনি নতুন মন্ত্ৰী নহয় পূৰ্বৰ তৰুণ গগৈ কাৰ্যকালত আপুনি গুৰুত্বপূৰ্ণ গড়কাপ্তানীৰ নিচিনা দপ্তৰত দায়িত্ব লৈছিল এতিয়া বিত্ত বিভাগৰ নিচিনা দায়িত্ব লৈছে আপুনি তৰুণ গগৈ অধীনতো কাম কৰিছিল এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ অধীনতো কাম কৰিবলগীয়া হৈছে দুটা কাৰ্যকালত কিবা পাৰ্থক্য আপুনি দেখা পাইছে নেকি মন্ত্ৰী হিচাপে ক'ত সুবিধা পাইছে কিবা অসুবিধা পাইছিল কিবা ডিফাৰেঞ্চ দেখা পাইছে নেকি যদিও আপুনি তৰুণ গগৈ ঘনিষ্ঠ আছিল চাওক সঁচা কথাটো ক'বলৈ হ'লে আপোনাক চাওক আগতেও মই কাম কৰিছোঁ আৰু এতিয়া তিনি মাহৰ কাম কৰিছোঁ পাৰ্থক্য এইটোৱে যে আচলতে মই সিদিনাখন মুখ্যমন্ত্ৰী ডাঙৰ হাঁহি হাঁহি কৈছিলোঁ যে মই আঠ দিনত মই যিমান কাম কৰিছোঁ এতিয়া আঠ বছৰত কাম কৰা যেন লাগিছে সেইটোৱে কথা মানে চৰকাৰখনে সিদ্ধান্তবিলাক মানে অতি সুন্দৰভাৱে ল'ব পাৰিছে যাৰ ফলত আজি আপোনালোকে দেখিছে যে চৰকাৰখনে কি কৰিছে কেবিনেট ভিত্তিক যিখন পাতে প্ৰত্যেক সপ্তাহতে বুধবাৰত এখন কেবিনেট হৈছে সেইটো বৰ ডাঙৰ কথা আগতে সেইটো নাছিলে আগতে কি হৈছে কেতিয়াবা এমাহত এখন কেবিনেট মিটিং হয় বা দুমাহত হয় কেতিয়াবা তিনিমাহত হয় সেইটো গোটেই চিষ্টেমটো লেহেমীয়া হৈ যায় এতিয়া কি হৈছে সপ্তাহত এদিন কেবিনেট হোৱাৰ লগে লগে কি হৈছে যিখিনি ডিচিশ্যন ল'ব লাগে সিদ্ধান্ত ল'বলৈ খৰতকীয়া হৈছে তাতে প্ৰমাণ কৰিছে যে চৰকাৰখনে আচলতে খৰকৈ যাব বিচাৰিছে আপুনি যেতিয়া গড়কাপ্তানী বিভাগত আছিল দায়িত্বত কেতিয়াবা চাগে নিশ্চয় গড়কাপ্তানী বিভাগৰ ফাণ্ডৰ বাবে ফাইনেন্সক হেঁচা প্ৰয়োগ কৰি থ'বলগীয়া হৈছিল এতিয়া নিজে ফাইনেন্স মিনিষ্টাৰ হৈ অন্যান্য মন্ত্ৰী নিশ্চয় আপোনাক আকৌ একেধৰণৰ হেঁচা প্ৰয়োগ কৰিব লাগিব সেই পন্থাটো সলনি কৰাৰ কথা কিবা চিন্তা চৰ্চা কৰিছে নেকি যিহেতু আপুনি এটা সময়ত আপুনি ফাইনেন্সৰ ওচৰত পইচা বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছিল চাওক আমি আচলতে যেতিয়াই এতিয়ালৈকে আমি যিবিলাক তেওঁলোকে ফাণ্ড বিচাৰিছে বিভাগবিলাকে এতিয়া আমি বৰ্তমান সময়ত আপোনালোকে দেখিছে কোভিডস্থিত পৰিৱেশ এতিয়া আমাৰ প্ৰধান দায়িত্ব হৈছে কোভিডৰ ৰিলেটেড আমি কাম কাজবিলাক কৰা খৰতকীয়াকৈ ফাণ্ডবিলাক পুঁজিবিলাক ৰিলিজ কৰা আৰু বাকী অন্যান্য যি আমি আচলতে কামবিলাক প্ৰায়ৰিটি ৱাইজ কৰোঁ প্ৰায়ৰিটি ৱাইজ কৰি তেনেকৈ ধৰণে আমি কাম কৰোঁ এতিয়ালৈকে বিভাগবিলাকে যেনেধৰণে আমালৈ মানে প্ৰস্তাৱ পঠিয়াইছে তেনেধৰণে আমি ধনবিলাক মুকলি কৰি আছোঁ বিত্তমন্ত্ৰীৰ দায়িত্ব যেতিয়া হিমন্ত বিশ্ব শৰ্মা আছিল তেতিয়া আমি এটা বস্তু দেখা পাইছিলোঁ আগৰ পৰা নতুন পৰম্পৰা এটা হৈছিল যে আগতে সদায় আমি সদায় ৰাতি টেলিভিশ্যনৰ কেমেৰা পঠিয়াওঁ বা প্ৰিণ্ট মিডিয়াত কাম কৰোঁতেও কৰিছিলোঁ 31 মাৰ্চৰ নিশা গোটেই নিশা ট্ৰেজাৰী অফিচত কাম চলি থাকে বিভিন্ন বিভাগৰ কাম চলি থাকে সেই পৰম্পৰা হিমন্ত বিশ্ব শৰ্মাই বিত্তমন্ত্ৰী হিচাপে থকাৰ পিছত কিছু সাল সলনি ঘটাইছিল আপুনিও সেইটোক একেধৰণে গতি ৰাখিব বিচাৰিব যে 31 মাৰ্চলৈ সকলো নথৈ আমি কিবা অলপ আগুৱাব পাৰিম তেনেধৰণে কিবা চিন্তা চৰ্চা কৰিছে হয় কৰিছোঁ তেনেকুৱা ধৰণে কি আমি আগতীয়াকৈ যাতে আমি আচলতে আগতেও 4টা কোৱাৰ্টাৰ আছিল 3 মাহ ধৰক এটা প্ৰথম ফাৰ্ষ্ট কোৱাৰ্টাৰ থাকে 3 মাহত পিছৰ কোৱাৰ্টাৰ থাৰ্ড কোৱাৰ্টাৰ ফৰ্থ কোৱাৰ্টাৰ পইচাবিলাক যদি আগতেই খৰচ হৈ যায় ফাৰ্ষ্ট কোৱাৰ্টাৰ ধৰক 25% খৰচ হ'ব লাগে ছেকেণ্ড কোৱাৰ্টাৰ 30% 25% লাষ্টৰ কোৱাৰ্টাৰ মাত্ৰ 20% 20% খৰচ হ'ব লাগে এইটোৱে কথা কিন্তু কেতিয়াবা অলপমান তাৰ হিন্দেৰি হয় কাৰণ বিভাগবিলাকে প্ৰস্তাৱবিলাকো আগতীয়াকৈ নপঠায় ধৰক শেষলৈ ৰৈ থাকে তেওঁলোকে তথাপিও আমি মই আচলতে এতিয়াৰ পৰাই যোৱা মাহৰ পৰা আমি আৰম্ভ কৰিছোঁ এতিয়া বাজেট যিহেতু আমি মানে বাজেটৰ আমি অনুমোদন পালোঁ পোৱাৰ লগে লগে আমি পুঁজিবিলাক কি কৰিছোঁ আমি ৰিচোৰ্চ আমি কিমান আছে আমাৰ হাতত সেইটো চাওঁ ৰিচোৰ্চবিলাক চাই পেলাই আমি এটা ফাইল আমি মুভ নকৰোঁ আজি আমি ধৰক আজি আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়া নতুন এটা সংস্কাৰ কৰিছে বিত্ত বিভাগত সেইটো হৈছে এসপ্তাহৰ আমাক তেওঁ মানে এটা আমি নিয়ম কৰি লৈছোঁ যে সোমবাৰে আমাৰ ধৰক এজন অফিচাৰ গোটেইখিনি যিমান প্ৰস্তাৱ আহিব চালি জাৰি চাব মোলৈ এটা ফাইল পঠিয়াই থাকিব নালাগে
তেওঁলোকে আজি যদি আমি 1000 গুটেই বিভাগবিলাকৰ আমি ৰেখিলো যে প্ৰস্তাৱ আমাৰ 1000 গুটি আহিছে আমি কি কৰো এসপ্তাহতে আমি গুটেইখিনি আমি কি কৰো তেওঁলোকে তল পৰ্যায়ত আহিব তাৰ পিছত ধৰক সেক্ৰেটৰী লেভেলত আহিল তাৰ পিছৰ পৰা আহি পেলাই সেমনতে আমাৰ কমিশনাৰ লেভেলত আহিছে প্ৰিন্সিপাল সেক্ৰেটৰী মূলে পঠিয়াইছে ফাইলখিনি আমি সময় বান্ধি দিছোঁ সোমবাৰৰ পৰা শুকুৰবাৰলৈকে একদম সময় বান্ধি দিছোঁ আৰু শুকুৰবাৰে আমি সকলো আমি মানে প্ৰস্তাৱ আমি মঞ্জুৰ কৰি পেলাই পঠিয়াই দিব লাগিব গতিকে এটা এটাকৈ যে চিলিং ফাইল পঠিয়াই থাকে সেইটো আমি নোহোৱা কৰিছোঁ এতিয়া আমি একেলগতে যাতে এদিনতে আমি 1000 কোটি টকা ধৰক মুকলি চিলিং মুকলি কৰিব পাৰোঁ সেই আমি ৰিফৰ্মছটো আমি আনিছোঁ আমি পুনৰ ল'বলৈ এটা বাণিজ্যিক বিৰতিৰ পিছত আমি এইবাৰ অজন্তা নেওগৰ পৰা ৰাজনৈতিক কথা বতৰা জানিবলৈ চেষ্টা কৰিম লৈছোঁ এটা সৰু বাণিজ্যিক বিৰতি এই মুহূৰ্তত আমাৰ লগত আছে ৰাজ্যৰ বিত্তমন্ত্ৰী অজন্তা নেওগ অজন্তা নেওগৰ ৰাজনৈতিক প্ৰশ্ন এটা সোধোঁ যে ৰূপজ্যোতি কুৰ্মী এতিয়া কংগ্ৰেছ এৰি বিজেপিলৈ আহিলে সুশান্ত বৰগোহাঁই কংগ্ৰেছ এৰি বিজেপিলৈ আহিলে তেওঁলোক সৌসিদিনালৈকে নিশ্চিত আছিল যে কংগ্ৰেছৰ চৰকাৰ হ'ব গতিকে তেওঁলোকক কংগ্ৰেছত আছিল আহি জিকিলে কংগ্ৰেছ হৈ জিকিলে কিন্তু আপুনি এনে এগৰাকী ব্যক্তি নিৰ্বাচনৰ আগতে কংগ্ৰেছ এৰি বিজেপিলৈ আহিলে আপুনি নিশ্চিত আছিল নেকি যে কংগ্ৰেছ নাহে ক্ষমতালৈ বিজেপি আহিব আচলতে মই সেইটো চাই পেলাই বিজেপিলৈ অহা নাছিলোঁ এটা আদৰ্শগত কাৰণত আহিলোঁ আৰু সেইটো কাৰণটো আপোনালোকে গমেই পাইছে কাৰণ মই কি কাৰণে বিজেপিৰ লগত যোগদান কৰিছোঁ সেইটো মুকলিভাৱে কৈছোঁ যে আদৰ্শগতভাৱে কংগ্ৰেছ দলটোৱে আচলতে শেহতীয়াভাৱে যিখিনি তেওঁলোকে নিৰ্বাচনৰ আগত AYDFৰ লগত তেওঁ যিটো মিত্ৰতাৰ সিদ্ধান্ত ল'লে মই ভাবিলোঁ যে গোটেই এই সিদ্ধান্তই আচলতে আমাৰ অসমৰ সিলজীয়া ৰাইজৰ এটা মানে হিট নহ'ব হিট হ'ব এই সিদ্ধান্তৰ বিপৰীতেহে আচলতে মই এই মানে বিজেপিত মই যোগদান কৰিছোঁ বিজেপিত বহু জ্যেষ্ঠ নেতা আছে যি মন্ত্ৰিত্ব নাপালে আজি ৰঞ্জিত দত্তৰ কথা কোৱা যাওক মন্ত্ৰিত্ব নাপালে অথচ আপুনি সৌ সিদিনা আহি বিত্তৰ নিচিনা গুৰুত্বপূৰ্ণ দপ্তৰ আছে ইয়াৰ কি যাদু আছিল সেইটো মই আচলতে মই কোৱাটো সমীচীন নহ'ব কাৰণ মই এটা মই ক'লোৱে যে আদৰ্শগতভাৱে দলটোত মই যোগদান কৰিছোঁ আৰু দলে যিখিনিয়ে মোক দায়িত্বই দিছে সেই দায়িত্ব আমি নিশ্চয় পালন কৰি আহিছোঁ পালন কৰি যাম সেইখিনিয়ে মই ক'ব পাৰিম আপোনাক এতিয়া কি দেখিছে যে আপুনি আপোনাৰ গোলাঘাট সমষ্টিটো কংগ্ৰেছৰ দুৰ্গ কৰি তুলিছিল এতিয়া সেই সমষ্টিটো বিজেপিৰ দুৰ্গ কৰি তুলিব পাৰিবনে চাওক যোৱা নিৰ্বাচনতো ৰাইজে মোক আশীৰ্বাদ দিছে আৰু আচলতে কি হয় মই এইটোৱে ক'ম যে মই আচলতে ৰাজনীতিলৈ আহিলোঁ এটা প্ৰতিকূল পৰিস্থিতিত ৰাজনীতিলৈ আহিলোঁ আৰু মই ৰাজনীতি কৰিম বুলি ভবা নাছিলোঁ যদিও মোৰ মা দেউতা ৰাজনৈতিকভাৱে তেওঁলোকে আদৰ্শগতভাৱে ৰাজনীতিৰ জড়িত আছিল এটা মই ৰাজনৈতিক পৰিস্থিতি পৰিৱেশ পাইছোঁ কিন্তু মই ব্যক্তিগতভাৱে কেতিয়াও ভবা নাছিলোঁ যে মই ৰাজনীতিলৈ আহিম আৰু কিন্তু বিগত সময়ছোৱা মই ৰাজনীতি কৰিছোঁ কিন্তু মোৰ ৰাজনীতিৰ এটা নাম হৈছে উন্নয়ন আৰু উন্নয়নকে আচলতে ভিত্তি কৰি ৰাজনীতি কৰি বিগত সময়ছোৱা আহিছোঁ আৰু সেইটো মই আচলতে এটা প্ৰধান লক্ষ্য কৰি লৈছোঁ তেনেধৰণে মই আগবাঢ়ি যাম আপুনি অৰ্থাৎ ক'ব বিচাৰে যে গোলাঘাটৰ সমষ্টিবাসীয়ে অজন্তা নেওগকে ভোট দিয়ে কংগ্ৰেছ বা বিজেপিক নহয় অৰ্থাৎ অজন্তা নেওগ বুলি আপুনি জিকি আহিছে সেইটো মই আচলতে নকওঁ কাৰণ নিৰ্বাচনত মান বিভিন্ন কথা থাকে দলৰ কথা থাকে প্ৰাৰ্থীৰ কথা থাকে কামৰ কথা থাকে গোটেইবিলাক চাই আচলতে সিদ্ধান্তটো ৰাইজে গ্ৰহণ কৰে গতিকে মই এইটোৱে কৈছোঁ যে মই বিধায়িকা হিচাপে সদায় মোৰ কৃতজ্ঞতা জনাই আহিছোঁ গোলাঘাটবাসীক তেখেতসকলে মোক প্ৰতিনিধি নিৰ্বাচন কৰিছে আৰু মই সদায় ৰাইজৰ ওচৰত থাকি পেলাই তেওঁলোকৰ সুখ দুখৰ মানে বুজ লৈ পেলাই মই আচলতে প্ৰতিনিধি হিচাপে তেওঁলোকক সদায় কৈছোঁ যে মই আপোনালোকৰ সুখৰো প্ৰতিনিধিত্ব কৰিছোঁ আৰু দুখৰো প্ৰতিনিধিত্ব কৰিছোঁ আৰু তেনেধৰণে কাম কৰি গৈছোঁ অজন্তা নেওগক আমাক সময় দিয়াৰ বাবে বহুত বহুত ধন্যবাদ আমি ষ্টুডিঅ'ৰ পৰা আপোনাক বিদায় দিব ওলাইছোঁ সকলোকে ধন্যবাদ জনাইছোঁ আশা কৰোঁ আপোনালোকে বিত্তমন্ত্ৰী অজন্তা নেওগৰ বক্তব্যৰ পৰা গম পালে সামগ্ৰিক বিত্তীয় পৰিস্থিতিৰ বিষয়ে আপোনালোক অৱগত হ'ল ধন্যবাদ কিছু সময়ৰ পিছত অনুষ্ঠিত হ'ব 24 ঘণ্টা